Hello friends, মই ভাস্কৰ শৰ্মা মই সকলোকে মোৰ চেনেল এডভান্স ষ্ট্ৰেটেজি মিক্সলৈ স্বাগতম জনাইছো। আজি এই চেনেলতে মাধ্যমেৰে কপিৰাইট ফ্ৰী মিউজিক, WhatsApp ষ্টেটাছ ভিডিঅ' নতুবা আছামিজ কাভাৰ সংৰ বাবে ভিডিঅ'ৰ বাবে কেনেকৈ ডাউনলোড কৰিব পাৰি এই বিষয়ে মই আপোনালোকক আজি জনাম। আপোনালোকে যদি চেনেলটো নতুন প্লিজ সাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু এই ভিডিঅ'টি শেষলৈকে চাব বুলি মই আশা ৰাখিলো। এবাৰ ভিডিঅ'টো ডাউনলোড কৰাৰ পিছত এবাৰ যেতিয়া আপুনি ডাউনলোড কৰিব কপিৰাইট সং ভিডিঅ' এটা আপোনালোকে যেতিয়া ইউজ কৰে আপোনালোকৰ ভিডিঅ'ত তেতিয়া আপোনালোকে ধৰক WhatsApp ষ্টেটাছ ভিডিঅ'টো 30 সেকেন্ডৰ কাৰণে বনাই ল'ব আৰু যদি আছামিজ কাভাৰ সংৰ কাৰণে বনাব বিচাৰে আপোনালোকে ডিসক্লেমাৰ এটা লগাই ল'ব। তেতিয়াহ'লে কোনো ধৰণৰ কপিৰাইট ষ্ট্ৰাইক নাহে। মই সকলোবোৰ ষ্টেপছ আপোনালোকক আজি মই কৈ দিম। আপোনালোকে সকলোবোৰ ষ্টেপছ ফলো কৰিহে ডিসক্লেমাৰ লগাইহে আপোনালোকে এই সংবোৰ আপোনালোকৰ নিজৰ ভিডিঅ'ত ইউজ কৰিব বুলি আশা ৰাখিলো। গতিকে আহকচোন আমি ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। গতিকে ফ্ৰেণ্ডছ এতিয়া মই দেখুৱাম কপিৰাইট ফ্ৰী মিউজিক কেনেকৈ ডাউনলোড কৰিব পাৰি। প্ৰথমতে ইউটিউবত যাব, ইউটিউবত গৈ ইয়াতে সাৰ্চ কৰিব নিউ আছামিজ সং 2020। ওপৰত যে তিনিডাল বাৰ দেখিছে ইয়াতে ক্লিক কৰি ক্ৰিয়েটিভ কমন্সত যাব, তলত চাওক ক্ৰিয়েটিভ কমন্স গৈ এপ্লাই কৰি দিব। ইয়াতে এপ্লাই কৰাৰ পিছত ইয়াতে কিছুমান যিবিলাক সং আহে চাওক ভিডিঅ' সং এইবিলাক আপোনালোক কিছুমান ইউজ কৰিব পাৰে। এতিয়া মই এটা ভিডিঅ' সঙত গৈ আপোনালোকক দেখুৱাম, জোৰ মলাই এই সংটোত গৈ মই দেখুৱাম। ইয়াতে গৈ ডেছক্ৰিপশ্যনত যাব, ডেছক্ৰিপশ্যনত গৈ অকণমান তলত আহিলে আপোনালোকে দেখিব লাইচেন্স ক্ৰিয়েটিভ কমন এট্ৰিবিউট লাইচেন্স ৰিইউজ এলাউড এনেকুৱা ধৰণৰ সংবিলাক য'ত লিখা আছে ৰিইউজ এলাউড আপোনালোকে এইবোৰ ডাউনলোড কৰি আপোনালোকৰ WhatsApp ষ্টেটাছ নতুবা আছামিজ কাভাৰ সংবিলাকৰ কাৰণে আপোনালোকে ইউজ কৰিব পাৰে। আৰু কেইটামান আমি এতিয়া ভিডিঅ' চাম আহক। তেনেকুৱা ধৰণৰ কেইটামান ভিডিঅ' মই আকৌ আপোনালোকক দেখুৱাম। এতিয়া বেক গ'লোঁ, এক ছেকেণ্ড বেক গৈ আৰু দুটামান ভিডিঅ' এতিয়া চাম। এইটো চাওক, এইটো আমি চাম এতিয়া। এইটো ইয়াতে চাওক ডেছক্ৰিপশ্যনত গ'লোঁ, ডেছক্ৰিপশ্যনত গৈ চাওক ইয়াতে এনেকৈ যিবিলাক ভিডিঅ'ত লিখা থাকে এইবিলাক মানে ইউজ নকৰাই ভাল, কপিৰাইট অহাৰ চান্স থাকে কেতিয়াবা। নেক্সট ভিডিঅ'টো ৰাংঢালী ছোৱালী এইটোত যাম। তোমাৰ কথা এইটো পাপনৰ সং হয়। এইটো এইবিলাক যিবিলাক অৰিজিনেল ছিংগাৰ তেওঁলোকৰ গানবোৰ আপোনালোকে ডাউনলোড নকৰাই ভাল। নেক্সট সংটোত যাম, ৰাংঢালী ছোৱালী। চাওক ইয়াতে ডেছক্ৰিপশ্যনত গ'লে দেখিব লাইচেন্স ৰিইউজ এলাউড, চাওক ৰিইউজ এলাউড এইটো গান আপোনালোকে ইউজ কৰিব পাৰে আপোনালোকৰ কাভাৰ সং বা WhatsApp ষ্টেটাছৰ কাৰণে। এতিয়া মই সম্পূৰ্ণ গান এটা এডিট কৰি আপোনালোকক দেখুৱাম। কেনেকুৱা গানটো চাই কেনেকুৱা পালে মোক জনাব কমেণ্ট যোগে। গতিকে আহকচোন এনজয় কৰোঁ আমি গানটো।
যদি কপিৰাইট ফ্ৰী মিউজিকবোৰ ইউজ কৰিব বিচাৰে তেতিয়াহ'লে মই দেখুওৱা ষ্টেপছবোৰ ফ'ল' কৰি ল'ব আৰু ডিছক্লেমাৰ এটা লগাই ল'ব কোনো ধৰণৰ কপিৰাইট ষ্ট্ৰাইক আপোনালোকৰ নাহে যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু এইদৰে সাহস আৰু ধৈৰ্যৰে আগবাঢ়ক কৰি ৰাখক এনেকুৱা এটা কাম যিটো নেকি সকলোৱে কৰিব বিচাৰে আপোনাৰ নিচিনা থেংক ইউ ফৰ ৱাচিং